নমস্কাৰ, আপোনালোকে চাই আছে টাইম এইট। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনলৈ মাজত মাথো কেইটামান দিন বাকী আৰু তাৰ মাজতে পুনৰ অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। আৰু বিশেষ খবৰটো দিব ওলাইছোঁ টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকলৈ। 21 মাৰ্চত বোকাখাটৰ মহুৰা পথাৰলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। 60,000ৰো অধিক লোক সমবেত হ'ব বুলি আশা প্ৰকাশ কৰা গৈছে। আৰু মোদীৰ আগমনে যথেষ্ট সহায় কৰিব বুলি মন্তব্য অতুল বৰাৰ। দিনে নিশাই সমষ্টিত এতিয়া ব্যস্ত হৈ পৰিছে অতুল বৰা। আৰু বাগিচাই বাগিচাই সভা অনুষ্ঠিত কৰিছে অতুল বৰাই। পুনৰ জনাব বিচাৰিছো টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকলৈ, এই মুহূৰ্তত এক বিশেষ খবৰ। 21 মাৰ্চত বোকাখাটৰ মহুৰা পথাৰলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগমন হ'ব আৰু 60,000ৰো অধিক লোক সমবেত হ'ব বুলি আশা প্ৰকাশ কৰা গৈছে। আৰু প্ৰধানমন্ত্ৰীৰ আগমনে যথেষ্ট সহায় কৰিব বুলি মন্তব্য কৰিছে অতুল বৰাই। আৰু দিনে নিশাই সমষ্টিত এতিয়া তৎপৰ হৈছে অতুল বৰাই। আৰু বাগিচাই বাগিচাই সভা অনুষ্ঠিত কৰিছে অতুল বৰাই। আৰু মহুৰা পথাৰলৈ মোদীৰ আগমনে উৎসাহিত কৰিছে অতুল বৰাৰ লগতে বিজেপি কৰ্মীসকলক। ইতিমধ্যে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনলৈ মাজত মাথো কেইটামান দিন বাকী আৰু তাৰে মাজতে অহা 21 মাৰ্চত বোকাখাটৰ মহুৰা পথাৰলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। আৰু মোদীৰ আগমনে যথেষ্ট সহায় কৰিব বুলি মন্তব্য প্ৰকাশ কৰিছে অতুল বৰাই। অভাৱ বিজেপি মিত্ৰজোঁটৰ শক্তি বৃদ্ধিৰ বাবে পুনৰ অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ইতিমধ্যে সমষ্টিত যথেষ্ট তৎপৰ হোৱা দেখা গৈছে অতুল বৰাক। আৰু এই মুহূৰ্তত অতুল বৰাই সেই মন্তব্য। 21 মাৰ্চ তাৰিখে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া 11 বজাত আহি মহুৰা পথাৰ পাবহি। তাত যুদ্ধকালীন ক্ষিপ্ৰতাৰে তাৰ প্ৰস্তুতি ইতিমধ্যে কৰ্মকৰ্তাসকলে চলাই আছে। মানুহ হ'ব, যোৱা বছৰো 50-60 হাজাৰ মানুহ হৈছিলে, নিশ্চিতভাৱে এইবাৰ বেছি হ'ব। আপোনাৰ সমষ্টিত কেনেধৰণৰ প্ৰভাৱ পৰিব? প্ৰভাৱটো পৰিবই। নৰেন্দ্ৰ মোদী ডাঙৰীয়া এগৰাকী বিশ্বৰ আগশাৰীৰ নেতা, তেখেতক ওচৰতে পোৱাৰ সৌভাগ্য যিহেতু ৰাইজৰ ঘটিব। আৰু তেখেতেও যোৱা দিনকেইটাত আমাৰ ৰাজ্যখনলৈ আহি, আপোনালোকে জানে কোড অফ কণ্ডাক্ট লাগু হোৱাৰ আগতে বহুকেইটা ৰাজ্যখনৰ উপকাৰত অহা আঁচনি আধাৰশিলা স্থাপন কৰিছে। আমি নিশ্চিত যে তেখেতৰ উপস্থিতিয়ে আমাক নিশ্চিতভাৱে সহায় কৰিব। সৌহাৰ্দ্যপূৰ্ণ আলোচনা হৈছে। তেখেত দলৰ এগৰাকী জ্যেষ্ঠ নেতা, প্ৰথম অৱস্থাত স্বাভাৱিকতে দলৰ প্ৰাৰ্থিত্ব নাপাই উষ্মা প্ৰকাশ কৰিছিল, কিন্তু তেখেততো বুজা মানুহ, দলৰ এজন শৃংখলাবদ্ধ সৈনিক। গতিকে আজি তেখেতৰ লগত কথা বতৰা পাতিছোঁ, তেখেত নিজেও কাৰ্যালয়লৈ গৈছে, দলীয় সতীৰ্থসকলৰ লগত আলোচনা কৰিছোঁ আৰু আমাৰ প্ৰাৰ্থীগৰাকী পৃথ্বীৰাজ ৰাভাক জিকাবৰ কাৰণে অহোপুৰুষাৰ্থ চেষ্টা কৰিবলৈ সকলোকে আহ্বান জনাইছোঁ। আৰু 21 মাৰ্চত বোকাখাটৰ মহুৰা পথাৰলৈ পুনৰ আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। আৰু 60,000ৰো অধিক লোক সমবেত হ'ব বুলি আশা প্ৰকাশ কৰা গৈছে। আৰু দেখা গৈছে যে যথেষ্ট তৎপৰ হৈ পৰিছে বিজেপি কৰ্মীৰ লগতে অতুল বৰা।